প্ৰিয় দৰ্শক, এই নিয়োগৰ অভ্যৰ্থনাটি জড়িত হয় তেজপুৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা। ইয়াত কৈছে যে অফিচ অফ দ্য ডিন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট প্ৰজেক্ট ষ্টাফ পোষ্টৰ বাবে ইয়াত তেওঁলোকে এডভাৰ্টাইজমেণ্ট দিছে। শিক্ষাগত অৰ্হতা মাষ্টাৰ ডিগ্ৰী লাগে কেমেষ্ট্ৰিত। তাৰপিছত নাম জে আৰ এফ পোষ্টটোৰ নাম হৈছে, মানে যিটো প্ৰজেক্টৰ কাৰণে লাগে সেই প্ৰজেক্টটোৰ নাম হৈছে কনষ্ট্ৰাকশ্যন অফ ছিংগল এণ্ড ডুৱেল এক্টিভ ছাইট কেটালিষ্ট অফ ফৰ ডিফিউজন কণ্ট্ৰল ৰিয়েকশ্যনছ আণ্ডাৰষ্টেণ্ডিং দ্য কনফাইনমেণ্ট ইফেক্ট এণ্ড ৰিয়েকশ্যন মেকানিজম। 28 ইয়াৰ্চতকৈ বেছি হ'ব নহ'ব, আপাৰ এজ লিমিট গভৰ্ণমেণ্ট ৰুলছৰ মতে হ'ব। 31,000 টকা 8% এইচ আৰ এ পাব। ফাৰ্ষ্ট আৰু ছেকেণ্ড ইয়াৰত 35,000 টকা পাব। থাৰ্ড ইয়াৰত অলপ বাঢ়িব পাৰে বুলি কৈছে, মানে এইটো তেওঁলোকৰ নিয়মৰ মতে হ'ব। 16 ফেব্ৰুৱাৰী 2027লৈকে এই নিয়মটো, মানে এই প্ৰজেক্টটো থাকিব বা যোনটোৱে জলদি ফিনিছ হয়। তাৰপিছতে আপোনাৰ সকলো তথ্য পাতিসমূহ kusum@tezu.earnet.com ইয়াতে পঠাব লাগিব। 15 দিনৰ ভিতৰত এপ্লিকেশ্যন ফৰ জে আৰ এফ বুলি লিখিব লাগিব। অনলাইন মডেলৰে পঠাব লাগিব। নেট গেট চাৰ্টিফিকেট মেট্ৰিক সকলো ধৰণৰ বস্তু আপুনি পঠাব লাগিব। জনাইছে কুসুমকে বনিয়া ডিপাৰ্টমেণ্ট অফ কেমিকেল ছায়েন্স। NOC দিব লাগিব যদি আপুনি PhD কৰিছে। ধন্যবাদ।